দুলিয়াজান সমষ্টি টেঙাখাট অঞ্চলৰ ভেকিবাম গাঁও যিটো আলি, যে আলিটোৱেদি চাচনিলৈ যাব পাৰে বামুণীঘাট পাৰ হৈ, সেই আলিটোৰ কাৰণে আমি দুলিয়াজান সমষ্টি বিধায়ক কেৱজ গোৱালাক কেইবাবাৰো আবেদন নিবেদন কৰাৰ পাছতো আলিটো আজিলৈকে মেৰামতি কৰি আমাক দিয়া নাই। গতিকে গাঁও ৰাইজৰ সহযোগত আমি সকলোৱে মিলি শ্ৰমদান কৰাৰ উপৰিও নিজে কিছু দান বৰঙণি সংগ্ৰহ কৰি এই যিখিনি অত্যন্ত বেয়া হৈ গৈছে সেই অংশবিলাকত আমি শিল দিছোঁ আৰু ৰাইজে সহযোগিতাৰে কেউ কাম হাতে কামে লাগি আছে। দুলিয়াজান সমষ্টিৰ ভেৰেকিবাম গাঁৱৰ এই ৰাস্তাইদি সমগ্ৰ পানধোৱা, কপহুৱা, নকঙীয়া, ঘুমতাল আদি গাঁৱৰ ৰাইজে এই ৰাস্তাইদি এই বাৰী খেতি কৰিবলৈ যায়। গোটেই 12 মাহে এই ৰাস্তাইদি অহা যোৱা কৰি তেখেতসকলে জীৱিকা নিৰ্বাহ কৰি আছে। ইয়াৰ লগে লগে এই ৰাস্তাইদি টেঙাখাট চাচনি সংযোগী একমাত্ৰ পথ হ'ল ভেৰেকিবাম মছজিদ পথ। এই পথটো নিৰ্মাণৰ কাৰণে বহুদিন ধৰি পঞ্চায়তৰ প্ৰতিনিধি আৰু স্থানীয় বিধায়ক তেৰজ গোৱালা ডাঙৰীয়াক স্থানীয় ৰাইজে বাৰে বাৰে আবেদন জনোৱাৰ পাছতো আজি পৰ্যন্ত এই ৰাস্তা নিৰ্মাণৰ কাৰণে কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে, যাৰ ফলত ৰাস্তাটোৰ বাৰিষা বৰষুণ হোৱাৰ লগে লগে ৰাস্তাত এআঠু বোকা হৈছে। এই ৰাস্তাইদি বিদ্যালয়লৈ ছাত্ৰ ছাত্ৰী যাওঁতে ছাত্ৰ ছাত্ৰীসকলে বেগ, কিতাপ পিঠিত লোৱাৰ উপৰিও তেখেতসকলৰ চেণ্ডেল, জোতা, চাইকেল আদি এই কান্ধত তুলি স্কুললৈ যাবলগীয়া হৈছে। স্থানীয় ৰাইজে ৰাস্তাইদি বজাৰ হাট কৰিবলৈ যাওঁতেও তেখেতসকলে চাইকেল কান্ধত তুলি লৈ বজাৰ হাট কৰিবলৈ যাবলগীয়া তেনে অৱস্থা হৈছে। গতিকে তেনে ক্ষেত্ৰত আজি পৰ্যন্ত স্থানীয় বিধায়ক তেৰজ গোৱালা ডাঙৰীয়াই হওক বা পঞ্চায়তৰ প্ৰতিনিধিয়ে এই ৰাস্তা মেৰামতিৰ কাৰণে এটকাও দান বৰঙণি নিদিয়াৰ কাৰণে ৰাইজ ক্ষোভিত হৈ আছে আৰু স্থানীয় বিধায়ক তেৰজ গোৱালা ডাঙৰীয়াক ৰাইজে আহ্বান জনাইছে এই ৰাস্তা অতি শীঘ্ৰে নিৰ্মাণ কৰি দিয়ক। যে তেখেতে নিৰ্মাণ নকৰাৰ কাৰণে আজি কিন্তু ৰাইজে নিজৰ গাঁঠিৰ ধন ভাঙি নিজে 100, 200, 50, 60 যেনেকৈ পাৰে দুখীয়া ৰাইজে নিজৰ গাঁঠিৰ ধন সংগ্ৰহ কৰি শিল আনি নিজে ৰাস্তাত পেলাই ৰাস্তা মেৰামতি কৰি আছে। গতিকে চৰকাৰৰ সুমতি উদয় হওক, স্থানীয় বিধায়ক তেৰজ গোৱালা ডাঙৰীয়াৰ সুমতি উদয় হৈ এই ব্যস্তপূৰ্ণ ৰাস্তাটো নিৰ্মাণৰ কাৰণে অতি শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰক। অন্যথা কিন্তু ৰাইজে তেৰজ গোৱালা ডাঙৰীয়াক আহি থকা দিনবিলাকত কিন্তু প্ৰত্যুত্তৰ দিবৰ কাৰণে সাজু আছে। আপোনাৰ চাৰিচকীয়া বাহনখনৰ বাবে অসুবিধাৰ সন্মুখীন হৈ আহিছে নেকি? আপোনাৰ বাহনখনৰ যিকোনো ধৰণৰ চাৰ্ভিচিঙৰ বাবে আজিয়েই আহক টেঙাখাট চিভ মটৰছ ৱৰ্কশ্বপলৈ। অত্যাধুনিক প্ৰযুক্তিৰে উন্নত মানদণ্ডৰে সকলো ধৰণৰ চাৰিচকীয়া বাহনৰ চাৰ্ভিচিং, এলাইনমেণ্ট, ডেণ্টিং এণ্ড পেইণ্টিং, অত্যাধুনিক প্ৰযুক্তিৰ ৱাশ্বিং এণ্ড পলিছ, যিকোনো প্ৰকাৰৰ চাৰিচকীয়া বাহনৰ স্পেয়াৰ পাৰ্টছ, এয়াৰ এণ্ড নাইট্ৰজেন ফিলিঙৰ লগতে এক্সিডেণ্টেল ক্লেইমছ কৰাৰো সুবিধা আছে। গতিকে দেৰি নকৰিব, আজিয়ে আহক চিভ মটৰছলৈ। আমাৰ ঠিকনা টেঙাখাট, নিয়েৰ পুৰণা পেট্ৰল পাম্প, টেঙাখাট, ডিব্ৰুগড় 78613, যোগাযোগৰ নম্বৰ 7002325251, 8486052518, 99544188।